মাদার ডায়েরির পুনে একটা নতুন ভিডিওলে আপনাদের স্বাগতম জানাইছো। আজির ভিডিওটিত মই আজি দুপরিয়া কি বনাইছো হেয়া শেয়ার করি। আমি মুখ চুর ধুইছো, মাইনাক আজি ধুয়াই দিয়া নাই, মই মুখ ধুলো, শুকাই আছো। মাইনা নিউ স্টাইল, আমার মাইনা কুচকুচ হতাহের অঞ্জলি হয়েছে। চাম হেয়ার বেনও পিন্ধিছে, হেয়ার বেন টি শার্টর লগত মিলাই পিন্ধিছে। আমার দুপরিয়া থালিখন কেনেকুয়া লাগিল জানাবলে নাপাহরিব দেই চাই। আর তুমি যে কিবা লিখি আসা লই আসুন দেখুয়া। আমার মাইনাই ওয়ানর পড়া কিমানলৈকে লিখি আছে? 200 লৈকে লিখি আছে। কিমান বা হয়েছে লই আহ। মাইনে লিখেছে দে ওয়ানৰ পৰা 200 লৈকে। ফ্ৰেণ্ডছ, আজি দুপৰীয়া মই মাছৰ থালি এখন বনাইছিলোঁ, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। তাৰ কাৰণে প্ৰথমতে কঁঠালৰ গুটি আৰু মাছ বনাইছিলোঁ। এয়া কঁঠালৰ গুটি বাকলি এই গুচাই থৈছিলোঁ আৰু এতিয়া এইখিনি বইল হ'বলৈ দিম। 4-5টামান হুইচেল মাৰিবলৈ দিম। এতিয়া এয়া মাছখিনি হালধি আৰু নিমখ সানি লৈছোঁ, এই মাছখিনি ভাজি লওঁ। একেবাৰে মই টানকেই ভাজিম, আধা ভজা নকৰোঁ, কিন্তু তৰকাৰীত আধা ভজাকৈ দিলে ভাল হয় বুলি কয়। এতিয়া মই মাছ ভজা কেৰাহীটোতে পিঁয়াজ দি দিলোঁ। পিঁয়াজখিনি অকণমান ৰংচুৱা হৈ অহাত মই বইল কৰি লোৱা কঁঠালৰ গুটিখিনি দি দিছোঁ। এতিয়া এই কঁঠালৰ গুটিখিনি নিমখ হালধি সোৱাদ অনুসৰি দি যাম। এয়া দিলোঁ নিমখ, এতিয়া দিছোঁ মই হালধি আৰু লগতে দিলোঁ জিৰা গুড়ি। এতিয়া এইখিনি অকণমান সময় লৰাই লৰাই ভাজিম। এয়া শুকান হৈ আহিছে, তাৰপিছত এতিয়া দি দিলোঁ মই আদা নহৰু পেষ্ট অকণমান। ইয়াত অকণো জলকীয়া দিয়া নাই এতিয়ালৈকে, কাৰণ মাইনা অকণমান জোল খাব, সেইকাৰণে জলকীয়াটো মই শেষতহে দিম তাইৰ কাৰণে উলিয়াই থৈ। এয়া অকণমান ভাজি থাকিলোঁ। এতিয়া মই যি কঁঠালৰ গুটি বইল কৰা পানী আছিলে সেই পানীখিনি ঢালি দিম আৰু এই পানীখিনিৰে অকণমান সময় আকৌ সিজিবলৈ দিম, যাতে কঁঠালৰ গুটিখিনি পুৰা সিজি যায়। মোৰ আকৌ অকণমান হুইচেল মাৰিব লাগিছিলে, সিজিছে, কিন্তু কি হ'ল একেবাৰে মানে পুৰা গেলি নগ'ল, অকণমান আৰু লাগিছিলে টাইম। এইখিনি মোৰ পানী শুকাই গ'ল। এইখিনি শুকাই যোৱাৰ পিছত এতিয়াহে মই মেইন পানীখিনি দিম, যিখিনি আমাৰ জোলৰ কাৰণে প্ৰয়োজন হয়। আমি দুজনেহে বেছিকৈ খাম, মাইনাক অকণমান উলিয়াই থ'ম, খায়নে নাই, কেতিয়াবা মন গ'লে খায়, কেতিয়াবা মন নগ'লে নেখায়, সেইকাৰণে বেছি জোল নিদিওঁ। এতিয়া এইখিনি দিয়া হোৱাৰ পিছত ইয়াত দি দিম মই দুপিচ মাছ। এই মাছ দুপিচ দি পেলাই এতিয়া এইখিনি উতলিবলৈ দিম, ঢাকি দিলোঁ। এয়া মোৰ কঁঠালৰ গুটি আৰু মাছৰ তৰকাৰী প্ৰায় ৰেডি হৈ গৈছে। কেৱল ইয়াত জলকীয়া দিয়া নাই মাইনাৰ কাৰণে, প্ৰথমতে জলকীয়া নিদিয়াকৈ উলিয়াই থৈছোঁ, তাৰপিছত আমাৰখিনিত এতিয়া জলকীয়া দি দিম। এতিয়া প্ৰথমতে জলকীয়াৰ গুড়ি অকণমান পানীৰে মিক্স কৰি দি দিছোঁ, তাৰপিছত ভাবিলোঁ যে অকণমান কম হ'ব নেকি জ্বলা, তাৰপিছত আকৌ মই অকণমান জলকীয়াৰ গুড়ি দি দিলোঁ। এতিয়া এইখিনি উতলিবলৈ দিছোঁ যাতে এই জলকীয়াখিনি সিজি যায়। আচলতে শুকান জলকীয়া বেছি একো গোন্ধচোন্ধ নলাই হৈয়ে যায়। এতিয়া মই ইয়াত দি দিলোঁ মান ধনিয়া অকণমান কাটি। একেদিন আমি মান ধনিয়াই খাই আছোঁ, বাৰিষাত তেনেকুৱা বেলেগ ধনিয়া পোৱা নাযায়। এয়া মোৰ মাছ আৰু কঁঠালৰ গুটি ৰেডি হৈ গ'ল। এতিয়া মই ভাজিব ওলাইছোঁ কাচকল আৰু আলু। এই ৰেচিপিটো ইমান দীঘলীয়া কৰি থকা নাই, চটকৈ দেখুৱাইছোঁ। তাৰপিছত দি দিছোঁ মই পিঁয়াজ। পিঁয়াজ মই পিছত দিওঁ, লগে লগে যদি আগতীয়াকৈ দি দিওঁ তেনেহ'লে পিঁয়াজখিনি দেই যায়, সেইকাৰণে
মই পিছত হে দিও কাজকল আলু ভাজিত পিয়াজ এয়া মোৰ কাজকল আৰু আলু ভাজি ৰেডি হৈ গল এনেকে খাই কোনে কোনে ভাল পায় জনাবচোন মই বহুত ভাল পাওঁ কাজকলখিনি ভজা হোৱাৰ পিছত হে তেলতে মই এতিয়া পটল ভাজিব লৈছো কেটামান দুই তিনিটামান পটলখিনি ভাজি থাকোতে মই এইফালে জলকীয়াৰ গুড়ি কৰিব ওলাইছো এয়া কিনি অনা জলকীয়াই হয় জলকীয়া গুড়ি মই ঘৰতে এনেকৈ পিচি লওঁ পাউডাৰ কিনি নানো আৰু জলকীয়াৰ গুড়ি বুলিয়ে নহয় সকলোবিলাক মছলাই মই জিৰা হওক ধনিয়াৰ গুটি হওক এইবিলাক চব ঘৰতে পিচি থৈ দিওঁ আৰু ফ্ৰিজত থৈ দিলে বহুত দিনলৈকে ভালে থাকে এইখিনি মোৰ হৈ গ'ল গুড়ি এতিয়া মই ভাজিব লৈছোঁ এয়া মৰিচা বুট আৰু আলু শাক ভাজিৰ লগত অকণমান মটৰ বা বুট দিলে খাই বহুত টেষ্টি লাগে আৰু মোৰ বুটখিনি দুই তিনিদিন হৈছিলে তিয়াই থোৱা সেইকাৰণে গজালি ওলাই গৈছে গজালি ওলালে বেছিয়ে হেল্ডি হয় সেইকাৰণে মই দুই তিনিদিনৰ কাৰণে এবাৰতে তিয়াই ফ্ৰিজত থৈ দিওঁ এতিয়া মোৰ এইখিনি ভাজি হৈ গ'ল এতিয়া মই দুপৰীয়া থালিখন ৰেডি কৰিব ওলাইছোঁ এয়া দি দিলোঁ ভাত এতিয়া দিছোঁ এয়া পটল ভাজি আৰু কাচকল আলু ভাজি দি দিছোঁ মৰিচা শাকৰ ভাজিখন আৰু এপিচ দিলোঁ মাছ ভাজি আৰু এয়া দি আছোঁ মই কঁঠালৰ গুটি আৰু মাছৰ তৰকাৰী আৰু ওপৰত দি দিলোঁ ভোজলকীয়া এটা আৰু এফাল গোল নেমু ভোজলকীয়া অৱশ্যে অকণমানহে খালোঁ এয়া ৰেডি হৈ গ'ল মোৰ আজিৰ দুপৰীয়াৰ মাছৰ থালিখন গতিকে আজিৰ ভিডিঅ'টিত ইমানতে সামৰিম ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।